গাইজ, ৱেলকাম টু মাই চেনেল। আপোনালোকৰ ভালনে বাৰু? মই মানে আজি বিশেষ কাৰণত ভিডিঅ'টো বনাবলগীয়া হ'ল। মোৰ যে এই পাৰ্টনাৰকেইটা দেখিছে নাই, মই টিউশ্যন কৰোঁ। এহেঁতি মানে ভিডিঅ' বনা, ভিডিঅ' বনাওক, ভিডিঅ' বনাওক কৈ আছে। ইমান দিনৰ পৰা কৈ আছে যে আজি বহুতকেইটা নাহিলে। এজনীও বিয়াই হ'ল, তাইও বহুত আশা আছিলে ভিডিঅ' কৰিবলৈ, আৰু সিকিটাও নাহিলেই। কাৰোবাৰ জ্বৰ হৈছে, কাৰোবাৰ পেটৰ অসুখ হৈছে। চ' মানে এহেঁতৰ মনৰ আশা পূৰণ কৰিবলৈ ভিডিঅ'টো বনাইছোঁ। এহেঁতি যেনে কি ষ্টাইলত আহিছে আজি, গা নোধোৱাটো গা ধুইছে, আজি নোধোৱাটো মুখ ধুইছে। মানে এসপ্তাহ যিটো এসপ্তাহ গা নোধোৱে সেইটো আজি গা ধুই আহিছে। চ' মানে সিহঁতক আৰু মই মনৰ আশাটো মানে ভাঙি যাবলৈ নিদিওঁ, সেইকাৰণে মানে সিহঁতৰ কাৰণে ভিডিঅ'টো বনাইছোঁ। তোমাৰ নামটো কি কোৱা? নমস্কাৰ, মোৰ নাম শ্ৰী অভিনৱ গগৈ। হাই গাইজ, হাই ফ্ৰেণ্ডছ, মোৰ নাম হৈছে বিৰাট গগৈ। হাই ফ্ৰেণ্ডছ, মোৰ নাম হৈছে ভাস্বতী গগৈ। আৰু তোমালোকে কি কি কৰি ভাল পোৱা কোৱাচোন তোমালোকে? মই ফুটবল খেলি ভাল পাওঁ, মই ক্ৰিকেট খেলি ভাল পাওঁ, আৰু তুমি? মই গান গাই আৰু ছবি আঁকি ভাল পাওঁ। ইহঁতক দেখিছেনে কিমান ভাল পাইছে, বহুত ভাল পাইছে ইহঁতি মানে মোবাইলত ওলাবলৈ পাই পিনি। কোনোবাই আজি চেণ্টৰ বটল দুটা লৈ আহিছে, চেণ্টৰ পাৰফিউমৰ, পাৰফিউমৰ মানে গোন্ধ মানে ভিডিঅ'টো পাবগৈ বুলি পাৰফিউম দুটা লৈছে। পাৰফিউম দুটা দেখুৱাই দিয়া, তাৰপৰা এটাইটো নক'ব আৰু, ৰাতি স্কুললৈকে নগ'লে আজি মানে ভিডিঅ' ক'বলৈ পাম বুলি ইমানেই মানে তেহেঁতৰ ইচ্ছা। আৰু ইহঁতক এতিয়া নহওঁ দুখীয়া, কিয়ৰ দুখীয়া হ'ম, সকলো আছে, সকলো আছিল, নুবুজো নলগম, শংকৰে দিলে বিষুধৰম, লাচিতা বাহুত বল, সতী জয়মতী, সতীত্ব জয়, অসমীয়াই প্ৰবল। পেইন দিয়াৰ ইজ এ ৰেবিট ইন এ স্নেৰী, নাও আই হিয়াৰ দ্য কেয়া এগেইন, বাট আই কেনট টেল ফ্ৰম ইয়েৰ, বাট আই কেনট টেল ফ্ৰম ইয়েৰ, হি ইজ কালিং আউট ফৰ এট। চিকিমি শিকি গধূলি উলংগ হৈ তোৰে একাবে। ক'ত আছে? মেজিঙা নাজিৰা। আৰু তোমাৰ? আমাৰ শংকৰে শিকুৰি কেইটা শিকিব লাগে, ভাল পালে আপোনালোকে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। বিশেষ একো ডাঙৰ ভিডিঅ' নহয়, হ'লেও আৰু ইহঁতৰ মনটো নাভাগিবৰ কাৰণে মই ভিডিঅ'টো বনালোঁ। চ' তোমালোকে কিবা এটা কৈ দিয়া আৰু চেনেলটো। ওকে, বাই বাই, চি ইউ এগেইন, বাই গাইজ।